হজায়ৰক্ষীৰ বৃহৎ সফলতা, আটক দুই হেকাৰ প্ৰবঞ্চক। আটক কৰা হেকাৰদ্বয় ক্ৰমে ৰাহুল ৰয় আৰু নয়ন ৰয় বুলি জানিব পৰা গৈছে। ৰাহুল আৰু নয়নে দীৰ্ঘদিনৰ পৰাই হোজাইৰ নতুন বজাৰত এখন ভুৱা কল চেণ্টাৰ স্থাপন কৰি ভাৰতৰ লগতে বিদেশত চলাই আহিছিল অবৈধ বেহা। মানুহৰ ফোন কল হেক কৰাৰ পৰা বেংক একাউণ্ট, কোম্পানীৰ ডাটা হেক কৰাৰ লগতে বিভিন্ন প্ৰকাৰৰে প্ৰবঞ্চনা কৰি মানুহৰ পৰা টকা সংগ্ৰহ কৰি আহিছিল এই দুই যুৱকে। ধৃত যুৱকটোৰ পৰা আৰক্ষীয়ে ছটা কম্পিউটাৰ আৰু আন আন সামগ্ৰী জব্দ কৰে। বৰ্তমান অধিক তথ্যৰ বাবে আৰক্ষীয়ে যুৱকটোক জেৰা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। ইলিগেলি চলি থাকোঁ তাতে এমেজনৰ যিটো ডাটাবেছ আছে, সেই ডাটাবেছটো তাৰ পৰা লিক হৈ আছে, হেক কৰি যেনে ডিফাৰেণ্ট ডাটা প্ৰভাইডাৰ্ছ তেওঁলোকে প্ৰভাইড কৰি আছে। সেই কাষ্টমাৰবিলাকক তাৰপিছত ভিপিএন ইউজ কৰি ফেক কল মাস্কিং কৰি তেওঁলোকে বিভিন্ন আইডেণ্টিটি লৈ, কেতিয়াবা বেংকাৰ, কেতিয়াবা এমেজনৰ ষ্টাফ, আৰু নহ'লে কেতিয়াবা ইভেন আমেৰিকান অথৰিটি, যিটো ফাইনেন্সিয়েল ট্ৰেড কমিশ্যন যিটো আছে, তেওঁলোকৰ আইডেণ্টিটি লৈ মানুহবিলাকক বিভিন্ন ধৰণে ভয় পাই হওক বা তেওঁলোকৰ ডাটাখিনি ইউজ কৰি টকাখিনি তেওঁলোকৰ একাউণ্টত ইতিমধ্যে কম কৰিছে। বৰ্তমান চাহ ঘটনা সন্দৰ্ভত কাকো আটক কৰিব সক্ষম হৈছে নেকি? আমি ফুটপোষ্টৰ কাৰণে দুজন ব্যক্তিক আনিছোঁ। তেওঁলোকৰ লগত ফুটপোষ চলি আছে, কিমান দূৰ তেওঁলোক ইনভল্ভ হৈ আছে সেই বস্তুটো আমি এতিয়াও সঠিক বিচাৰি দিছোঁ। লগৰ চাহ কিবা জব্দ কৰিছেনে? ছটা আমাৰ যিটো পি চি ছিষ্টেম আছে প্লাছ এটা লেপটপ আৰু লগত যিমানখিনি টেকনিকেল বস্তু ইউজ হয় সেইখিনিখিনি আমি জব্দ কৰিছোঁ। ফুটপোষ্ট চলি আছে। হোজাইৰ পৰা সুৰেণ বৰুৱাৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।